Oil drilling and production workers union সংবাদ মেল অলফয় কুইফক নিষিদ্ধ ঘোষণা কৰা সিদ্ধান্ত বিৰোধিতা অইল ড্ৰিলিং এণ্ড প্ৰডাকশ্যন ৱৰ্কাৰ্ছ ইউনিয়নৰ কুইফৰ দুই বিষয়ৰ সুশৰীৰে মুক্ত আহ্বান শংকাত ভুগিছে অইল ড্ৰিলিং এণ্ড প্ৰডাকশ্যনৰ কৰ্মচাৰীসকল অইল ড্ৰিলিং এণ্ড প্ৰডাকশ্যন ৱৰ্কাৰ্ছ ইউনিয়নে দুলিয়াজানৰ মুখ্য কাৰ্যালয়ত মঙলবাৰে এখনি সংবাদ মেলৰ আয়োজন কৰে শংকিত কৰ্মচাৰীৰ চাকৰি নিশ্চয়তা আৰু জীৱনৰ নিৰাপত্তা বিচাৰি এই সংবাদ মেলৰ আয়োজন কৰাৰ লগতে আলফাই আটক কৰি ৰখা কুইপৰ দুই বিষয়া ক্ৰমে প্ৰণৱ কুমাৰ গগৈ আৰু ৰাম কুমাৰক মুক্তিৰ আহ্বান জনায় অইল এণ্ড প্ৰডাকশ্যন ৱৰ্কাৰ্ছ ইউনিয়নে ইফালে কুইপ প্ৰতিষ্ঠানক আলফাই নিষিদ্ধ ঘোষণা কৰাক লৈ সৰব হৈ পৰিছে অইল এণ্ড প্ৰডাকশ্যন ৱৰ্কাৰ্ছ ইউনিয়নৰ সভাপতি ধৰ্মানন্দ ফুকন কাৰণ অসমৰ বহুত নিবনুৱাই কুইপৰ দৰে ব্যক্তিগত প্ৰতিষ্ঠানসমূহত কৰ্ম কৰি পৰিয়াল পোহপাল দি আছে এনে ক্ষেত্ৰত আলফাই এনেদৰে কুইপক নিষিদ্ধ ঘোষণা কৰাটো দুৰ্ভাগ্যজনক বুলি মন্তব্য প্ৰকাশ কৰিছে অইল ড্ৰিলিং এণ্ড প্ৰডাকশ্যনৰ সভাপতিগৰাকীয়ে গম পাইছোঁ যে অহাকালিলৈ কুইপৰ যি মেনেজমেণ্ট তেখেতসকল আমাৰ অসম গভৰ্ণমেণ্টৰ লগত কালি কিবা মিটিং এখন আছে আমি ভাবিছোঁ যে সেই মিটিংখনত আমাৰ যি কুইপৰ ইগৰ দুজন কো ৱৰ্কাৰ তেখেতসকলক 21 ডিচেম্বৰ দিনা যদি লৈ গৈছিলে আমি ভাবোঁ যে তেখেতসকলক সেই আকাশৰ তললৈ মুক্তি আকাশৰ তললৈ তেখেতসকলক যাতে সুশৰীৰে এৰি দিয়ে তাৰ কাৰণে এটা সুস্থ তেখেতসকলে এটা চলিউশ্যনত আহক গভৰ্ণমেণ্ট আৰু অসম গভৰ্ণমেণ্ট আৰু কুইপৰ মাজত যাতে সেই মানুহকেইজনক আমি ভাল ভালদৰে যিধৰণে তেখেত আছিল আগতে লৈ যোৱাৰ আগত তেখেতসকলক যাতে আমি তেখেতসকল তেনেকৈ পাওঁ আমি তাৰে আমি আহ্বান জনাইছোঁ এটা ৰিকুৱেষ্ট কৰিছোঁ তাৰ উপৰিও আমি অসম গভৰ্ণমেণ্টক আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টক আৰু অইল ইণ্ডিয়া লিমিটেডক আমি এটা কথা ক'বলৈ যাওঁ যে যিটো ঘটনা 21 ডিচেম্বৰ দিনা হৈ গ'ল তাৰ আগতো তেনেকুৱা ধৰণৰ ঘটনা হৈ গৈছে এইকাৰণে হ'বলৈ পাইছে বুলি ভাবোঁ যে আমি যিহেতু আমাৰ যি ৱৰ্কাৰ্ছ হয় সেই ৱৰ্কাৰ্ছৰ কাৰণে আমাৰ লাইফৰ একো ছিকিউৰিটি নাই ধৰক কামৰ আমাৰ কৰ্মস্থলীত আমাৰ তেনেকুৱা ধৰণৰ আৰ্মছ গাৰ্ড নাই কৰ্মস্থলীত আমাৰ যিধৰণে আমাৰ ল'ৰাই এটা সংকট বা ভয়ত যিধৰণে কাম কৰে আমি ভাবোঁ যে আমি এনেকুৱা এটা জেগাত কাম কৰোঁ য'ত নেকি অইল এণ্ড গেছ তাত অইল এণ্ড গেছৰ বহু মানে হেৰি থাকে তাত এক্সিডেণ্ট হোৱা এনি টাইম মানে চান্স থাকে আপোনালোকে অলপ অলপ দিনৰ আগত দেখি গৈছে বাঘজান ঘটনা এটা কিমান দিনলৈকে আপোনালোকৰ হেৰি এটা হৈ গ'ল আমি ঠিক তেনেকৈ ভাবোঁ যে ল'ৰাখিনি তেনেকুৱা এটা মাইণ্ডছ যি এৰিয়াত কাম কৰে সেই মাইণ্ডছ এৰিয়াত কাম কৰাৰ লগে লগে এনেকুৱা ধৰণৰ যদি আতংক যদি তেখেতসকলে কাম কৰিবলৈ যায় আৰু তাতে চব আপোনাৰ লোহাৰ লংকৰ লগত তেখেতসকলে কাম কৰে আমি ভাবোঁ যে তেখেতসকল যদি মেণ্টেলি যদি তেখেতসকলে ফ্ৰাষ্ট্ৰেশ্যন হৈ থাকে তেনেকুৱা ধৰণৰ যদি এনেকুৱা এটা এক্সক্লুচিভ এৰিয়াত যদি কাম কৰিবলৈ যায় কাইলৈ যদি কিবা এটা ঘটনা হৈ যায় তেতিয়াহ'লে কোন ৰেছপনচিবল হ'ব তাৰ কাৰণে আমি সেইকাৰণে যে তেখেতসকলক আজি অসম গভৰ্ণমেণ্ট হওক আজি চেণ্ট্ৰেল গভৰ্ণমেণ্ট হওক আজি অইল ইণ্ডিয়া লিমিটেড হওক আজি কুইপ' ইণ্ডাষ্ট্ৰী হওক আজি অন্য অন্য যিধৰণৰ কোম্পানী বাহিৰৰ পৰা আহিছে আমি তেখেতসকলক এটা ৰিকুৱেষ্ট কৰিছোঁ যে আমাক এই ৱৰ্কাৰখিনিক তেখেতসকলে এটা ভাল ধৰণে যিটো তেখেতসকলে এটমছফিয়াৰ ক্ৰিয়েট কৰি দিয়ক তেখেতসকলে ভাল ধৰণে কাম কৰি পেলাই যাতে অইল ইণ্ডিয়াক আজি যিধৰণে ৰেভিনিউ আৰ্ণ কৰি দিছে আজি চেণ্ট্ৰেল গভৰ্ণমেণ্টক যিধৰণে ৰেভিনিউ আৰ্ণ কৰি দিছে ঠিক তেনেকুৱা ধৰণে তেখেতসকলে কাম কৰি যাব পাৰে আৰু অইল ইণ্ডিয়াক এটা নৱৰত্ন কোম্পানী যিটো ইয়াত চলি আছে তেনেকুৱা ধৰণৰ কোম্পানী এটাক আৰু যাতে আমি এখাপ ওপৰলৈ লৈ যাব পাৰোঁ এটা আমি পৃথিৱীৰ ভিতৰত যাতে এনেকুৱা এটা জেগাত আমি তেখেতসকলক স্থান দিব পাৰোঁ অইল ইণ্ডিয়া লিমিটেডক আমি সেইটোৱে বিচাৰিছোঁ এইবিলাক আছে এইবিলাকত প্ৰায় 2000 আছে আৰু অকল আমাৰ কুইপৰ যিকেইটা ৰিক আছে 5 তাৰিখত 600 ইয়াত অসমীয়া 100% ইয়াত অসমীয়া ল'ৰা শিক্ষিত ল'ৰা সকলো এম টেক বি টেক মেকানিকেল ইঞ্জিনিয়াৰ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ জেই আপোনাৰ আই টি আই বি এছ চি এম এছ চি আৰু মিনিমামটো মেট্ৰিক পাছ ল'ৰা আছে এই ল'ৰাবিলাকে এই ইয়াত সংস্থাপন পাই আছে আৰু আজি যদি কোনোবাই কয় যে ইয়াত কাম এৰি দিব কাম এৰি তেওঁলোকে কি কৰিব কাৰণ ইয়াৰ বেছিভাগ ল'ৰাই বয়স 35 বছৰৰ ওপৰত আছে 35 বছৰ বা 55 বছৰৰ ওপৰত তেওঁলোকে কোনো ঠাইত আৰু বিকল্প চাকৰি পাব বুলি আমি আশা কৰিব নোৱাৰোঁ সেইকাৰণে তেওঁলোকে আচলতে এই কোম্পানীবিলাকত কাম কৰি তেওঁলোকে পৰিয়ালবিলাক পোহপাল দি আছে আৰু এটা সুন্দৰ জীৱন তেওঁলোকে যাপন কৰি আছে অসমৰ অৰ্থনীতিলৈও তেওঁলোকে বহুত অভূতপূৰ্ব সঁহাৰি আগবঢ়াইছে আৰু নিবনুৱা সমস্যা দুইকণৰ ক্ষেত্ৰত আচলতে তেওঁলোকে এটা সমস্যা সমাধান কৰি আছে